नशा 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 क्या लगा लसी इसलिए निवी नशा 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 आही गोल डेली ब्लॉग असल गा बेहतर बेह निभिर अकान जर यू अपना हम पे यू भाईरल चारिदिन मान थे चुमुर जर का टनसिल घर मानु कू कू कानी आज कहि जाना ना और कथा तो एनकान पूजार बतर के अपना चलिसे आम निभि ठीक है पूरा हाँ से निभिये निभि दा चाँ हाउ आर यू निभि हाँ निभि हाँ আসলতে পূজা বলি বিগ বিলিয়ন ডেজ বহুত বস্তু লওয়া হল তাকে আহিল আর এটা তাকে মোবাইল টা আহিছে মোবাইল টু হল ভন্টির কারণে তাই 17 সন মানৰ পৰা এমআই নোট 4 এই ইউজ কৰি আছিলে তো এটা পইলে একো নাই প্যাকেট তো পইবে একো নাই এটো ইভাকে পৰা নাই আর যিকি নহ এটো আনবক্সিং কৰিম তাই আহিব লাগিব তাই কৈছে বলে আহিলো আম গৈল যাও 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 এইয়া এইয়া পুরা হেৰি আৰু আইছে পিনিব আৰু পিনিব ময়ো বস্তু এটা কিনিলোঁ সেইটো হ'ল এপলৰ এয়াৰপড আৰু এইটো এণ্ড্ৰইডত কাম কৰে বুলি জনা নাছিলোঁ কিন্তু গম পালোঁ যে এণ্ড্ৰইডত কাম কৰে তাৰপিছত এই ইয়াত এটা ছুইচ আছে এইটো হেঁচি দিলে হেনো মানে হেনো নহয় হয় এইটো ব্লুটুথটো আমাৰ এণ্ড্ৰইড ফোনত ডিটেক্ট কৰে বা পিচিয়ে ডিটেক্ট কৰে তাৰপাছত এইটো কাম কৰে এইটো আনবক্সিং কিনো কৰিম এয়াই নথি পত্ৰ দিছে এইটোও দিছে কেবুলডালৰ কাৰণে ভৰাই থৈ দিওঁ येस खतम बस আৰু এতিয়া মই আৰু আমাৰ অফিচৰ বস মানে এছডিও স্যার আমি জুহাত যাম বিদ্যুৎ ভৱ অৰুণ বুবাৰ মোবাইল আহি গল বু আহি গল এ পাৰ্টি দিয়া কোৱা অ বু পাৰ্টি দিয়া কোৱা আসলে অফিচৰ পৰা ভাত খাবলৈ আহিলোঁ এতিয়া হেয়া যাম ভাতটো খাই লওঁ আ যা বুলিয়া আনবক্স কি হ'ল কোন আহিছে নন কোন আহিছে अनबॉक्स करते हैं यस यस ओ देरा साइले तीन दिनों का ना मौज क्यों पता हूँ सा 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 ऐने क्या नुकसान अनबॉक्सिंग कोई बा ओप्पो रेनो 6 5G फोन 128GB मेमोरी कार्ड आरो 8GB रैम कैमरा 32 মেগা এইখিনিতে এটা কথা কম আমাৰ বহুত ফোনে মেগাপিক্সেলটো দেখুৱাই দেখুৱাই কয় যে এই নামুক মেগাপিক্সেল কেমেৰাটো ভাল আচলতে সেইটো কথা নহয় বিশ্বাস কৰক ডি এছ এল আৰ এটা মেগাপিক্সেল কিমান জানে নাই 24 মেগাপিক্সেল আৰু আইফোনৰ মেগাপিক্সেল কিমান জানে নাই 12 মেগাপিক্সেল কিন্তু আইফোনৰ কোৱালিটি কেলে ভাল তো আচলতে এইটো ডিপেণ্ড কৰে চেন্সৰৰ ওপৰত গতিকে মেগাপিক্সেলত কেতিয়াও নাযাব যেতিয়া মেগাপিক্সেলটো ডাঙৰ হৈ যায় ফটো সাধাৰণ ফটো এখন মাৰিব ফটোখনটো কি আহিব আহিবই কিন্তু চাইজ বহুত লৈ ল'ব যিমান মেগাপিক্সেল ডাঙৰ চাইজটো ইমান ডাঙৰ আৰু আচলতে ডাঙৰকে প্ৰিণ্ট কৰিব পাৰিব এয়া ইয়েছ দিয়া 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 লাইটটো কোনে কৰিলে ও ইয়াত আছে পুঠিবিলাক তাৰপিছত এইটো আমাৰ ফোন ফোনটো চাইডত এইটো নেদেখুৱাওঁ তাৰপিছত এইটো দেখোঁ না বৰ্তমান ইয়াত ইয়াত মেইন প্লাছ পইণ্ট হ'ল এইটো ফাষ্ট চাৰ্জিং কেবল তাৰপিছত দিছে এয়া চাৰ্জাৰ তাৰপিছত তাৰপিছত দিছে এইটো এটা হেডফোন এটা হেডফোন দিছে মানে এইটো প্লাছ পইণ্ট হ্যাঁ ইয়ো এটা মজা হেডফোন দিছে চাৰ্জাৰ দিছে আৰু চিম ট্ৰে নাই নেকি এইবিলাক চিম ট্ৰে ধুনীয়া চিলিকন কভাৰ আৰু এইটো চিম ট্ৰে দিছে আৰু পুস্তক দিছে বাকী নাই মতলব নাই বাকী যায় ভাৰ মে এতিয়া এইটো খুলিছোঁ অৰুণ চোৱা এইটো এনেকৈ কেনেকৈ বুলি পেহি এইটো এনেকৈ খুলিছোঁ তাৰপাছত দেখিছোঁ এইটো ফোন ও এইটো একদম পুৰা আইফোনৰ নিচিনা স্কুৱেৰ চাইজ কেমেৰা 4-5 আছে নিজৰ এইফালে এটা ইয়াত এটা কেমেৰা আছে এতিয়া আমি অন কৰোঁ নেকি এতিয়া বুলি আমাৰ অন কৰি দেখুৱাব ফোনটো আহি গ'ল মজা ধুনীয়া লাগিছে একচুৱেলি বেলেগ স্মুথ আৰু পুৰা বেজেললেছ হেৰি হৈছে কেমেৰা কোৱালিটিও ফেণ্টাষ্টিক মইহে ল'লোঁ পিক্সাৰ মাপি নাই এইটো মজা মজা বুম কোন যাবা নিবি যাবনে নাযায় হা আজি নালাগে মা আজি দেউতা যাব মা থাকিব নহয় দেই অঁ আইতাও থাকিব অকল দেউতা ফুফু যাব দেই আচলতে বস্তুটো এনেকুৱা ধৰণৰ মই ৰেডি হ'লোঁ যোৰহাট যাবলৈ
আৰু নিভিয়ে কৈছে দেউতা ক'ত যায় আৰু তুমি যাবা মানে তাই নিজকে মই যাম বুলি ক'ব নাজানে তুমি যাবা বুলি কয় এয়া অ' আৰ এছ লৈ লৈছোঁ অলপ ডাউন হৈ আছোঁ যাওঁ ফাইনেলি যোৱাত পালোঁহি একদম পূৰা হেৰি আহিছে ৰ'দ পূৰা 3 বাজিছে বেছিদিন নাই বিদ্যুৎ ভৱন হয় টকাকৈ দেখা নাই বিজুলী ভৱন দেখি আহিছে বিদ্যুৎ ভৱন দেখুৱাম কি হৈছে পতা পাইছে এনে দুবাৰ দেখুৱাই আছোঁ ছাৰো আহিছে ছাৰ ইয়াৰ ছাৰ ইয়াৰে মানুহ তই ইয়াতে ৰখাম আমি বেলেগ কামত যাম আমাৰ বিদ্যুৎ ভৱন আৰু গাড়ীখন ৰখালোঁ এয়া বস আৰু এতিয়া মই ডাইৰেক্ট যোৱাটোৰ পৰা বহুত দিন নবনোৱা আছে আচলতে ডাইৰেক্ট যোৱাটোৰ পৰা আহি পেলাই আৰু এতিয়া সময় হৈছে 7 বাজিছে আৰু যি কাম অফিচিয়েল কাম সম্পূৰ্ণ শেষ কৰিলোঁ আৰু এটা ভিডিঅ' বনাইছিলোঁ দুৰ্ভাগ্য বয়া মাইকে ঠগি ঠগি দিলে গোটেই ভিডিঅ' ৰেকৰ্ড কৰি চাইছোঁ লাষ্টত মাত নাই মানে কি ক'ম আৰু নিভি এতিয়া এই জাষ্ট শুই উঠিছে আবেলি আৰু অলপ দেৰি পিছত মই ৰেষ্ট লওঁ ভিডিঅ' এডিট কৰিবলৈ আছে তাৰপিছত ভাত খাই শুই থাকিম অনিভি কাক চাইছা অনিভি কাক চাইছা নিভিয়ে কাক চাইছে নিভিক চাইছে নিভি সৰু থাকোঁতে এয়া চাওক লগাই দিয়া আকৌ দি দিয়া দি দিয়া এয়া দৰৱটো খাই পেলাই এনেকুৱা গতি আছিলে নিভি ও নিভি কোনজনী এইজনী নিভি কোনজনী তাই চকুটো জল জ্বলীয়া ইমোশ্যনেল হৈ গৈছে চা নিভি চা চা কেলে তাই অকণমান হেৰি দেখিলে কান্দি দিয়ে সেইদিনা নিজৰ সেইটো কান্দিছে ন কেলে কান্দিছা বেটা তুমিহে বেলেগক লোৱা নাই ন মা তুমিয়ে তাই নিজৰো দেখি কান্দে বাপৰে মানে ভয়ংকৰ কথা নিভিয়ে মানে নিজৰ মানে বা অকণমানি দেখিলি আৰু নিজক হ'লেও বাচ্ছা দেখিলে তাই ফেকুৰি ফেকুৰি মানে তোৰ এনেকৈ ৰখাইছে মানে কান্দিব ইম'শ্যনেল হৈ গ'ল এতিয়া তাই আমি মানে আগৰ এই ইয়াতে দিছেনে তাই ফ্লাইটত যোৱা ভিডিঅ'টো তো সেইটো ভিডিঅ' দেখুৱাই এ নিভি ইয়াত এটা বুজাই আছোঁ মানে কি ক'বা গুড মৰ্ণিং এভৰিৱান বাই বাই।